তো নমস্কাৰ গাইজ, সকলোকে স্বাগতম জনাইছোঁ পুনৰ এবাৰ নতুন এটা ভিডিঅ'লৈ মোৰ। আৰু আজি বিশেষকৈ ভিডিঅ'টো একো নহয়, বিশেষকৈ ভিডিঅ'টো একো নহয় মানে একো নহয় মানে একোৱেই নহয় আচলতে। ভিডিঅ' দিব মন গ'ল, বহুত ভিডিঅ' দিয়া নাই আৰু যিহেতু বহুদিন ভিডিঅ' দিয়া নাছিলোঁ, সেইকাৰণে ভাবিলোঁ এটা আনবক্সিং ভিডিঅ' দি কিবা এটা বস্তু মানে কিনি আনিলোঁ অলপ আগতে আনিলোঁ। তো কৈ আছোঁ কি আনিলোঁ, ৰ'ব বস্তুটো আগতে বস্তুটো দিছোঁ বুজিলোঁ। তো এয়া কিবা এটা বস্তু লৈ আহিলোঁ, কি আনিলোঁ, ভিতৰত কি আছে সকলো কৈছোঁ। কিন্তু তাৰ আগতে ভিডিঅ'টো মানে আপোনালোকে শেষলৈকে চাই থাকক, আৰু ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু চাওক। চাৰ্জ দিয়া জেগা আছে, তাৰপিছত মেমৰি খুৱাব পাৰি, তাৰপিছতে এই লেপটপ বা মোবাইলত সেই আৰু পকি পকি নকলোঁ আৰু। তো এডাল চাৰ্জাৰো দিছে ভালে, তো সেই আৰু সেই। তো বাই বাই, হ'ব দিয়ক। যদি আপোনালোকেও কিনে তেতিয়াহ'লে পাই যাব 300 মান টকাত, পাই যাব 300-400 টকাৰ ভিতৰত পাই যাব। তো অনলাইনতো পাব আৰু এনেও পাব। তো যদি কিনে আৰু কিনিব আৰু। বাই বাই, হ'ব দিয়ক।